হেল্ল' এভৰিৱান, কেনে খবৰ আপোনালোকৰ? আশা কৰোঁ বোলো সকলো ভালে কুশলে আছে আৰু সুস্থ আছে। ভালে কুশলে থাকক, ভালে কুশলে থকাটোকে বিচাৰোঁ। এই গৰমত যিহেতু একে ইমান গৰম পৰিছে, গতিকে ভালে কুশলে থাকক দেই সকলো। আৰু সকলোৱে খুব পানী খাব, নেমু পানী খাব, নহ'লে ডাবৰ পানী খাব। যদি ডাবৰ পানী আৰু নেমু পানী নাথাকে তেনেহ'লে খালী পানীকে খাব। তথাপিতো পানীটো বহুত খাই থাকিব, আৰু যিহেতু আমাৰ শৰীৰৰ কাৰণে বহুতেই দৰকাৰী পানীটো, গতিকে পানী সকলোৱে খাব। আৰু আমিও খাই আছোঁ বৰ্তমান, আমাৰো ভালেই। আৰু আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি লৈ আহিছোঁ ইমান গেলা গৰম, গতিকে নাৰিকল আৰু গাখীৰৰ এটা টেষ্টি আইচক্ৰীমৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। যদি ভাল পায় তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব। আৰু তেনেহ'লে ব'লক দেৰি নকৰি আমি ভিডিঅ'টো চাই লওঁ। আইচক্ৰীমৰ ৰেচিপিটোৰ কাৰণে এয়া চাওক, মই প্ৰথমতে এটা নাৰিকল লৈ লৈছোঁ। মোৰ নাৰিকলটো কেঁচা হয়, কিন্তু আপোনালোকে শুকান নাৰিকলো ল'ব পাৰে। এয়া নাৰিকলটো একদম টঙনিয়ে ভাঙি লৈছোঁ প্ৰথমতে, কাৰণ এইখিনি নাৰিকলখিনি এৰুৱাই ল'ব লাগিব। আৰু কটাৰীখন অকণমান সৰু হ'ল, গতিকে বৰ বেছিকৈ টাঙন দিবলগীয়া হৈছে। পটককৈ ফালা নাই, চাওক অৱশেষত গৈ ফালিলেগৈ নাৰিকলটো। আৰু এতিয়া ইয়াৰ পানীখিনি উলিয়াই লৈছোঁ। এয়া পানীখিনি উলিয়াই লৈছোঁ। এইখিনি খাবও পাৰে, বেলেগকৈ এনেই খায়ো পেলাব পাৰে যদি মন যায়, কিন্তু নাখাই পেলাই এই আইচক্ৰীমটোতে ব্যৱহাৰ হ'ব। এইখিনি থৈ দিছোঁ। এয়া চাওক নাৰিকলটো ফালি ল'লোঁ। এয়া পানীখিনি থৈ দিম। এতিয়া মই এইখিনি খাই নেপেলাওঁ। আৰু তাৰপিছতে নাৰিকলৰ ভিতৰৰ অংশখিনি ধুনীয়াকৈ এৰুৱাই ল'ম। এয়া অকণমান টান হয় এৰুৱাবলৈ, তথাপিতো এৰুৱাবতো লাগিবই নহয় জানো। গতিকে এয়া চাওক লাহে লাহে নাৰিকলৰ বাকলিখিনি আৰু নাৰিকলখিনি ভিতৰৰ পৰা এৰুৱাই ল'ম। এয়া চাওক লাহে হৈ গ'লগৈ আৰু এৰুৱাই। এয়া গোটেইখিনি এৰুৱাই ল'লোঁ। তাৰপিছত চাওকচোন, এই নাৰিকলৰ যে পিছত লাগি থাকে ক'লা অংশটো, এইটো যিহেতু কেঁচা নাৰিকল আছিলে, গতিকে বেছি লগা নাই। আৰু শুকান নাৰিকল হ'লে বেছি ক'লা হৈ থাকে। সেই ক'লাখিনি একেবাৰে গোটেইখিনি চুচি পেলাই এৰুৱাই পেলাব। আৰু এইটো নাৰিকলত যিহেতু বেছি নাই, সেইকাৰণে মই অলপ আছিলে এইখিনি এৰুৱাই লৈছোঁ। আৰু এইখিনি থাকিলে আকৌ পিছত এই আইচক্ৰীমটো দেখিবলৈও বেয়া হ'ব, খাবলৈও সেইখিনি পেটৰ কাৰণে অপকাৰী। গতিকে এইখিনি কাটি পেলাব। আৰু সেয়া চাওক নাৰিকলখিনি কাটি থাকোঁ, এইফালে গাখীৰ দিছোঁ, 2 বাটি দিলোঁ। সেইখিনি ভিডিঅ'টো থাকি গ'ল, কৰা নহ'ল। কৰিছিলোঁ কিন্তু হেৰি হৈ গ'ল চাগে। আৰু এয়া 2 কাপ চেনি দি ল'লোঁ। তাৰপিছত চেনি আৰু গাখীৰখিনি ধুনীয়াকৈ মিলাই লৈছোঁ। আৰু আনফালে এটা বাটিত আৰু অলপমান গাখীৰ লৈ লৈছোঁ, আধা বাটি হৈছে। আৰু এয়া কৰ্ণফ্ল'ৰ লৈছোঁ। কৰ্ণফ্ল'ৰ প্ৰথমতে দি দিছোঁ 1 কাপ ফুল 1 চামুচ। তাৰপিছত দিম আধা চামুচ, এখন সৰু চামুচ হয়। এয়া চাওক আধা চামুচ দি দিছোঁ। দি পেলাই ধুনীয়াকৈ এইখিনি ঘুটি ল'ম, যাতে ইয়াত গোটা গুটি অকণো নাথাকে। এয়া চাওক ধুনীয়াকৈ মিক্স হৈ গ'ল এইখিনি। আৰু আনফালে এয়া মই গাখীৰখিনি যে উতলাই আছিলোঁ, সেইখিনি এবাৰ লৰাই লৈছোঁ। লৈ পেলাই ইয়াতে মই সেই ঘুটি লোৱা কৰ্ণফ্ল'ৰখিনি দি দিম। কৰ্ণফ্ল'ৰখিনি দিয়াৰ পিছত একদম লগে আকৌ হেতাখনেৰে লৰাই দিব, কাৰণ সেই কৰ্ণফ্ল'ৰখিনি আকৌ গৰম ইয়াত দি দিয়াৰ লগে গোট মাৰি যাবও পাৰে। গতিকে লগে লৰাই দিব। এয়া চাওক লৰাই দিছোঁ ধুনীয়াকৈ। অলপ সময়ৰ পিছতে দেখিব এইখিনি ডাঠ হৈ আহিব, সেইকাৰণে লৰাই থাকিব লাগে। এয়া চাওক 2 মিনিটমানৰ পিছতে ধুনীয়াকৈ ডাঠ হৈ আহিছে, দেখিছেনে? এয়া মই দেখুৱাই দিছোঁ চাওক ওচৰৰ পৰা। একে বেছি ডাঠো কৰিব নালাগে, অলপমান ডাঠ কৰিব লাগে। এয়া চাওক মই হেতাখনৰ উল্টা ছাইডটোৱে দেখুৱাই দিছোঁ কিমানটো ডাঠ হৈছে। এয়া সেইখিনি হৈ গ'ল। আৰু আনফালে যে নাৰিকলখিনি কাটি আছিলোঁ, এইখিনিও ধুনীয়াকৈ ধুই মেলি ল'লোঁ। তাৰপিছত এইখিনি সৰুকৈ নাৰিকলখিনি কাটি ল'ব লাগিব, যিহেতু মই এইখিনি মিক্সিত পিচিম। গতিকে সৰুকৈ কাটি ল'ম এইখিনি। পাতলকৈ চকলিয়াই ল'লে মিক্সিত পিচিবলৈ সুবিধা হয়। গতিকে মই মিক্সিত পিচিবৰ কাৰণে কাটি আছোঁ সৰুকৈ। এয়া চাওক গোটেইখিনি নাৰিকল সৰুকৈ পিচ কৰা হৈ গ'ল। আৰু এতিয়া মই মিক্সি জাৰটোতে এই নাৰিকলখিনি ভৰাই দিছোঁ।
ভৰাই দি পেলাই এইখিনি ধুনীয়াকৈ এটা পেষ্ট বনাই ল'ম পিচি আনিমগৈ আৰু এইখিনি এয়া চাওক এইখিনি পিচি আনিলোঁ যদিও নাৰিকলখিনি বেছি মিহি হৈ যোৱা নাই অকণমান দৰদৰীয়া হৈ আছে গতিকে যিখিনি যে নাৰিকল পানী থৈ দিছিলোঁ সেই পানীখিনি ইয়াতে দি পেলাই মিহিকৈ পেষ্ট এটা আকৌ বনাই ল'ম এয়া চাওক নাৰিকলৰ পানীখিনি দি পিচি অনাৰ পিছতে দেখিছেনে কি ধুনীয়াকৈ পিচ গৈছে নাৰিকলখিনি ভালকৈ মিহিকৈ পিচি ল'ব তেতিয়া আইচক্ৰীমটো খাওঁতে মানে দাঁতত নাৰিকলটো লাগি লাগি নাযায় আৰু তাৰপিছত এই যিখিনি যে কৰ্ণফ্ল'ৰ দি গাখীৰখিনি গৰমাই থৈছিলোঁ সেইখিনি ইয়াতে দি দিছোঁ এয়া চাওক দি দিওঁতে ফুল হৈ গ'ল গতিকে আধা অলপমান কমাই ল'লোঁ কমাই পেলাই দুবাৰ পিচি ল'ম এইখিনি আকৌ এয়া চাওক এবাৰ পিচি আনিলোঁ এতিয়া এইখিনি দেখুৱাই দিছোঁ আপোনালোকক আকৌ এবাৰ দেখিছেনে কৰ্ণফ্ল'ৰৰ পেষ্টটোৰ সৈতে আৰু নাৰিকলখিনি একদম ধুনীয়াকৈ মিক্স হৈ গ'ল এতিয়া এইখিনি এটা বাচনত থৈ লৈছোঁ আৰু যিখিনি যে বাকী আছিলে সেইখিনিও আকৌ এবাৰ ঘূৰাই ল'ম এয়া চাওক এইখিনিও আনিলোঁ পিচি পেলাই গোটেইখিনি একেলগে বাকি ল'লোঁ এয়া দেখিছেনে কি ধুনীয়া হৈছে আইচক্ৰীমৰ পেষ্টটো এতিয়া মই লৈছোঁ আইচক্ৰীম বনাবৰ কাৰণে এয়া কফি কাপ যিহেতু সকলোৰে ঘৰতে থাকেই গতিকে মই কফি কাপতে আজি আইচক্ৰীমটো বনাই দেখুৱাম আপোনালোকক এয়া মই কেইটামান কফি কাপ লৈ লৈছোঁ এতিয়া মই আইচক্ৰীমৰ যিখিনি পেষ্ট আছিলে নহয় সেইখিনি ইয়াতে গিলাছত আধা আধাকৈ ভৰাই দিম একে ফুলকৈ নিদিওঁ আৰু অলপমান খালী ৰাখিম ওপৰলৈ এয়া চাওক এনেকৈ দি দিছোঁ এতিয়া গোটেইকেইটা গিলাছতে মই এইখিনি ভৰাই ল'ম এতিয়া চাওক এয়া ভৰাই হৈ গ'ল তাৰপিছত এয়া লৈছোঁ ইয়াতে আকৌ খাবৰ কাৰণে বাৰীকেইডাল লাগিব নহয় কাঠিকেইডাল গতিকে এয়া মই বাঁহেৰে কাঠিকেইডাল বনাই লৈছোঁ আৰু ঢাকন মাৰিবৰ কাৰণে এয়া ডাঠ কাগজ গোল গোলকৈ কাটি লৈছোঁ এই কফি কাপটোৰ জোখত এনেকৈ সুমুৱাই পেলাই ইয়াত দি দিছোঁ চাওক এখন দেখিছেনে ধুনীয়াকৈ ষ্টিকডালৰ সৈতে ডাঠ কাগজৰ ঢাকন এখন মাৰি দিছোঁ এতিয়া গোটেইকেইখন ডাঠ কাগজত ফুটা এটা কৰি লৈছোঁ লৈ এই ষ্টিককেইডাল সুমুৱাই দিছোঁ এইকেইডাল বাঁহৰহে মই বনাই লৈছোঁ ঘৰতে এনেকৈ আপোনালোকেও বনাই ল'ব পাৰিব এয়া চাওক গোটেইকেইডাল এনেকৈ ধুনীয়াকৈ ঢাকনিকেইখন লগাই পেলাই এতিয়া এয়া কফি কাপকেইটাত দি দিছোঁ দেখিছেনে কিমান ধুনীয়া সুন্দৰ হৈছে দেখিবলৈ এয়া গোটেইকেইটা গিলাচতে এতিয়া মই এইখন দি ল'ম এয়া চাওক গোটেইকেইটা গ্লাছত ঢাকনি মাৰা হৈ গ'ল ষ্টিক লগোৱা হৈ গ'ল আৰু এতিয়া মই এইখন এতিয়া লৈ যাম ফ্ৰিজত ৰাখিবলৈ আৰু এয়া অলপমান বাকী থাকিলে এইখিনি যে মই আইচ প্লেট এখনতে দি দিম যদি আপোনালোকে কফি কাপত বনাব নিবিচাৰে তেনেহ'লে এনেকৈ আইচ প্লেট থাকেই নহয় ফ্ৰিজত ইয়াতে আপোনালোকে এনেকৈ দি দিব পাৰিব গোটেইকেইটাতে অলপ অলপকৈ দি দিছোঁ দি পেলাই টুথপিক আছিলে গতিকে টুথপিককে ইয়াতে এডাল সোমোৱাই দিছোঁ এয়া চাওক তেতিয়া ধৰি পেলাই খাবলৈ সুবিধা হয় গতিকে এয়া ধুনীয়াকৈ দি ল'লোঁ এয়া চাওক এতিয়া এইখিনি লৈ যাম ফ্ৰিজত থ'বলৈ এয়া চাওক ফ্ৰিজত প্ৰথমতে এইখন সুমুৱাই লৈছোঁ তাৰপিছত এটা এটাকৈ গিলাচকেইটা ধুনীয়াকৈ ইয়াত সুমুৱাই দিছোঁ এইখিনি হ'বৰ কাৰণে 6 ঘণ্টামান সময় লাগে সকলোৰে ফ্ৰিজৰ টেম্পাৰেচাৰটো বেলেগ বেলেগ হ'বও পাৰে কিছুমানৰ অকণমান দেৰিও লাগিব পাৰে কিন্তু আমাৰ 6 ঘণ্টাতে হৈয়ে যায় এয়া চাওক 6 ঘণ্টাৰ কাৰণে এইখিনি মই ইয়াতে সুমুৱাই ৰাখিলোঁ আৰু 6 ঘণ্টাৰ পিছত আপোনালোকক দেখুৱাই আছোঁ এয়া চাওক 6 ঘণ্টাৰ পিছত আপোনালোকক দেখুৱাই দিছোঁ একদম পূৰা আইচক্ৰীম ধুনীয়াকৈ বনি গ'ল এয়া চাওক মই আপোনালোকক ইয়াৰে কেইটামান আনি পেলাই দেখুৱাই দিছোঁ বাকীখিনি পিছত আনিম এয়া কেইটামানহে এতিয়া আনিছোঁ যিহেতু আমাৰ ঘৰৰ সদস্য বেছি নহয় 5জনহে এতিয়া বৰ্তমান আছোঁ গতিকে 5জনৰ কাৰণে লৈ আহিছোঁ 5টা আৰু চাওকচোন কি ধুনীয়াকৈ এৰুৱাব পাৰিছোঁ দেখিছেনে প্ৰথমতে ইয়াৰ ঢাকনিখন এৰুৱাই ল'ব এয়া তাৰপিছত গিলাচটো এনেকৈ লাহেকৈ ফালি দিব আৰু এয়া চাওক আমাৰ আইচক্ৰীম ওলাই গ'লে ৰেডি হৈ গ'ল এইটো চাওক কি ধুনীয়াকৈ হৈছে দেখিছেনে আইচক্ৰীমকেইটা
এয়া মই গোটেইকেইটা আইচক্ৰীম ধুনীয়াকৈ এৰুৱাই ল'লোঁ। এতিয়া আৰু একদম মজা আৰু খাবহে লাগে আৰু চাওকচোন, আপোনালোকক মই ওচৰৰ পৰা দেখুৱাই দিছোঁ কি ধুনীয়া সুন্দৰ হৈছে আইচক্ৰীমকেইটা। খাবলৈ বহুত টেষ্টি হয় এনেকৈ বনালে। এয়া চাওক। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, ৰেচিপিটো ভাল পাইছে। যদি ৰেচিপিটো চাই ভাল পাইছে আপোনালোকে এনেকৈ এবাৰ বনাব, বহুতেই ভাল লাগে খাবলৈ। আৰু এনেকৈ বনাই পেলাই আপোনালোকে এই গেলা গৰমত খাব। তাৰপিছত মোক কমেণ্টত জনাব আপোনালোকে খাই কেনেকুৱা পালে। যদি ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।